নমস্কাৰ আবেলি সংবাদ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী গুৱাহাটী কল চেণ্টাৰত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান অব্যাহত গণেশগুৰি সুজাতা ভৱনৰ কল চেণ্টাৰত অভিযান সোমবাৰে অভিযান চলাইছিল কল চেণ্টাৰটোত জব্দ কৰা হৈছিল হাৰ্ড ডিস্ক লেপটপকে ধৰি বিভিন্ন সামগ্ৰী সোমবাৰে চিল কৰিছিল কল চেণ্টাৰটো চলাইছিল চাইবাৰ অপৰাধৰ মাষ্টাৰ মাইণ্ড ডেভিডে পুনৰবাৰ জনাইছো যে কল চেণ্টাৰত ক্ৰাইম ব্ৰাঞ্চে চলাইছে অভিযান আৰু এই অভিযান অব্যাহত আছে গণেশগুৰিৰ সুজাতা ভৱনৰ কল চেণ্টাৰত এই অভিযান চলোৱা হয় সোমবাৰে অভিযান চলাইছিল কল চেণ্টাৰটো জব্দ কৰা হৈছিল হাৰ্ড ডিস্ক লেপটপকে ধৰি বিভিন্ন সামগ্ৰী সোমবাৰে চিল কৰি দিয়া হৈছিল কল চেণ্টাৰটো চলাইছিল চাইবাৰ অপৰাধৰ মাষ্টাৰ মাইণ্ড ডেভিডে গুৱাহাটী কল চেণ্টাৰত এনেদৰে ক্ৰাইম ব্ৰাঞ্চে চলাইছে অভিযান আৰু অভিযান অব্যাহত আছে গণেশগুৰিৰ সুজাতা ভৱনৰ কল চেণ্টাৰত এই অভিযান চলোৱা হৈছিল সোমবাৰে অভিযান চলাইছিল কল চেণ্টাৰটোত জব্দ কৰা হৈছিল হাৰ্ড ডিস্ক লেপটপকে ধৰি বিভিন্ন সামগ্ৰী সোমবাৰে চিল কৰি দিয়া হৈছিল এই কল চেণ্টাৰটো চলাইছিল চাইবাৰ অপৰাধৰ মাষ্টাৰ মাইণ্ড ডেভিডে গুৱাহাটী কল চেণ্টাৰত এনেদৰে অভিযান চলোৱা হৈছে পূৰ্বতে দেখিবলৈ পোৱা গৈছে যে অবৈধ যিসমূহ কল চেণ্টাৰ আছিল সেই কল চেণ্টাৰসমূহৰ বিৰুদ্ধে ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাইছিল আৰু কিছুদিনৰ পূৰ্বে যিহেতু নটাকৈ কল চেণ্টাৰ ইতিমধ্যেই উৎখাত কৰা হৈছিল আৰু তাৰপিছতে কেনেদৰে আচলতে এই কল চেণ্টাৰসমূহৰ যিসমূহ ধন হাৱালাৰ জৰিয়তে তেওঁলোকে বিনিয়োগ কৰিছিল সেই সন্দৰ্ভতো বহুতো বিস্ফোৰক তথ্য আহিছিল পোহৰলৈ আৰু দিছপুৰত অভিযান চলোৱা হৈছিল সমান্তৰালভাৱে মেঘা প্লাজাতো চলোৱা হৈছিল অভিযান বশিষ্ঠ চাৰিআলিৰ মেঘা প্লাজাতো অভিযান চলোৱা হৈছিল আৰু তাজ বিমানকে আদি কৰি বিভিন্ন হোটেলত অভিযান চলোৱা হৈছিল পল্টন বজাৰ হোটেলত অভিযান চলোৱা হৈছিল বহুকেইজনক আটক কৰা হৈছিল আৰু এইবাৰ গণেশগুৰি চলোৱা হ'ল অভিযান ক্ৰাইম ব্ৰাঞ্চৰ অভিযান সুজাতা ভৱনৰ কল চেণ্টাৰত এই অভিযান চলোৱা হ'ল আৰু সোমবাৰে অভিযান চলোৱা হৈছিল এই কল চেণ্টাৰটোত ভাস্কৰ শইকীয়া জনাব শেহতীয়া খবৰ ভাস্কৰ সুজাতা যি আচলতে কল চেণ্টাৰৰ নামত এনেদৰে অভিযান চলি আছিল সুজাতা ভৱনত তাৰ সন্দৰ্ভত আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে কি কি সামগ্ৰী তাৰ পৰা জব্দ কৰা হৈছে আৰু কোনো লোকক আটক কৰা হৈছে নেকি ভাস্কৰ ভাস্কৰ যদি আপুনি শুনি আছে আমি জানিব বিচাৰিছোঁ যে এই কল চেণ্টাৰটোৰ পৰা কিবা কেনেধৰণৰ সামগ্ৰী জব্দ কৰা হৈছে আৰু কোনো লোকক এতিয়ালৈকে আটক কৰা হৈছে নেকি সোমবাৰে কল চেণ্টাৰটো চিল কৰি দিয়া হৈছিল আৰু চাইবাৰ অপৰাধী ডেভিডে এই কল চেণ্টাৰটো চলাই আছিল গণেশগুৰি সুজাতা ভৱনৰ এই কল চেণ্টাৰ সোমবাৰে অভিযান চলোৱা হৈছিল আৰু ইতিমধ্যে আমি জনাইছোঁ যে হাৰ্ড ডিস্ক জব্দ কৰা হৈছে কল চেণ্টাৰটোৰ পৰা সমান্তৰালভাৱে ডেস্কটপকে ধৰি লেপটপকে ধৰি বিভিন্ন সামগ্ৰী জব্দ কৰা হৈছিল সোমবাৰে চিল কৰি দিয়া হৈছিল কল চেণ্টাৰটো চলাইছিল চাইবাৰ অপৰাধৰ মাষ্টাৰ মাইণ্ড ডেভিডে ভাস্কৰ শইকীয়া জনাব শেহতীয়া খবৰ ভাস্কৰ হয় নিশ্চয়কৈ দ্বিতীয় দিনাও যি গুৱাহাটীৰ যি কল চেণ্টাৰসমূহ আছিল গোৱা কল চেণ্টাৰসমূহ আছিল কল চেণ্টাৰসমূহত অবিৰতভাৱে ক্ৰাইম ব্ৰাঞ্চে তেওঁলোকৰ যি অভিযান চলাই আছে আৰু শেহতীয়াকৈ দেখা পাইছো যে সোমবাৰে যি গুৱাহাটী গণেশগুৰি সুজাতা ভৱনত তেওঁলোকে যিহেতু চিএমবি ক্ৰাইম ব্ৰাঞ্চে তেওঁলোকৰ যি অভিযান সাব্যস্ত কৰিছিল তাত যথেষ্ট পৰিমাণৰ তেওঁলোকৰ ভুৱা নথি পত্ৰৰ লগতে যিসমূহ হাৰ্ড ডিস্ক আছিল বা কম্পিউটাৰসমূহ আছিল যে সেইসমূহ জব্দ কৰিবলৈ সক্ষম হৈছিল কিন্তু এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে আজি পুৱাৰ ভাগৰে পৰা এই যি সুজাতা ভৱন আছিল সুজাতা ভৱনত থকা এই গোৱা কল চেণ্টাৰটোত পুনৰবাৰ ক্ৰাইম ব্ৰাঞ্চে এনেদৰে অভিযান চলায় আৰু তাত যিসমূহ বাকী যিসমূহ সা সামগ্ৰী ৰৈ গৈছিল বা যিসমূহ লেপটপ ডেস্কটপকে আদি কৰি সেই ফোন বা চিমসমূহ আছিল সেইসমূহো ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চে ইতিমধ্যে জব্দ কৰিছে এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে এই দীৰ্ঘদিন ধৰি এইসমূহ কল চেণ্টাৰ চলাই আহিছিল চাইবাৰ অপৰাধৰ মাষ্টাৰ মাইণ্ড দেৱজ্যোতি দেউ ৰফে ডেভিড অৰ্থাৎ এই ডেভিডে গোটেই এই চক্ৰটো যি চলাই আছিল আৰু এই যি যিসমূহ কল চেণ্টাৰ আছিল এই কল চেণ্টাৰসমূহ তেওঁৰ তত্বাৱধানতে ইতিমধ্যে সমগ্ৰ যিসমূহ অপৰাধ হৈ আছিল এই অপৰাধসমূহ তেওঁৰ তত্বাৱধানতে হৈ আছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে অৰ্থাৎ এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে গুৱাহাটীত বৰ্তমানে দহটাতকৈ অধিক কল চেণ্টাৰ ইতিমধ্যে এনেদৰে চিল কৰা হৈছে যি ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাইছিল অভিযানত এনেধৰণৰ দহটাতকৈ অধিক কল চেণ্টাৰ ইতিমধ্যে এনেদৰে চিল কৰা হৈছে আৰু এইসমূহৰ পৰা যথেষ্ট সংখ্যক আপত্তিজনক নথি পত্ৰ লগতে যিসমূহ হাৰ্ড ডিস্ক আছিল বা কম্পিউটাৰ ডেস্কটপসমূহ আছিল সেইসমূহ ইতিমধ্যে চিল কৰা হৈছে আৰু পৰৱৰ্তী সময়ত এনেদৰে ক্ৰাইম ব্ৰাঞ্চে যদি অভিযান অব্যাহত ৰাখে পৰৱৰ্তী সময়ত নিশ্চয়কৈ জানিবলৈ পোৱা যাব যে এই কল চেণ্টাৰসমূহ কাৰ লগত বিশেষভাৱে জড়িত বা কি কোন কোন দেশৰ লগতে এই কল চেণ্টাৰসমূহে কাম কৰি আহিছে বা কোনসমূহ মানুহৰ পৰা এই কল চেণ্টাৰসমূহৰ ধন্যবাদ জনাইছো ভাস্কৰ আপোনালোক আৰু এনেদৰে আচলতে অভিযান অব্যাহত আছে আৰু ডেভিডৰ
ছত্ৰ ছায়াত এনেদৰে গুৱাহাটী মহানগৰীৰ বিশেষকৈ বহু স্থানত এনেদৰে অবৈধ কল চেণ্টাৰ গঢ়ি উঠিছিল আৰু যি সুজাতা ভৱনত থকা এই কল চেণ্টাৰটো ইতিমধ্যেই সোমবাৰে চলোৱা হৈছিল আৰু ইতিমধ্যে জব্দ কৰা হৈছে লেপটপকে আদি কৰি বিভিন্ন সামগ্ৰী ডেস্কটপ লেপটপ আৰু কেনেদৰে আচলতে নিশাৰ ভাগত এই কাঠফুলাৰ দৰে গঢ়ি তোলা অবৈধ কল চেণ্টাৰসমূহে বহু গ্ৰাহকৰ পৰা কিমান ধন কেনেদৰে আত্মসাত কৰিছিল সকলো তথ্য আৰক্ষীয়ে ইতিমধ্যে উদ্ধাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে চলোৱা অভিযানত ইতিমধ্যেই বহুকেইজন লোকক আটক কৰা হৈছে ফিলাহাঁহত গৌৰৱ গগৈৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত শিলচৰত গৌৰৱ গগৈৰ কনভয়ৰ বাহন দুৰ্ঘটনাগ্ৰস্ত বিপৰীত দিশৰ পৰা অহা বাহনৰ লগত সংঘৰ্ষ দুৰ্ঘটনাত মহিলাসহ কেইবাজনো কংগ্ৰেছ কৰ্মী আহত হৈছে পুনৰবাৰ জনাওঁ যে গুৰুত্বপূৰ্ণ খবৰ সাংসদ গৌৰৱ গগৈৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত শিলচৰত গৌৰৱ গগৈৰ কনভয়ৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে বিপৰীত দিশৰ পৰা অহা বাহনৰ লগত এই সংঘৰ্ষ দুৰ্ঘটনাত মহিলাসহ কেইবাজনো কংগ্ৰেছ কৰ্মী আহত হৈছে নিউজ ক্লিক পৰ্টেল কাণ্ডত সাংবাদিকক গ্ৰেপ্তাৰ দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি সাংবাদিকক আনিন্দ্য চক্ৰৱৰ্তী উৰ্মিলেশ আৰু অভিচাৰ শৰ্মাক গ্ৰেপ্তাৰ কৰা হৈছে আন নজন সাংবাদিকক আটক কৰিছে আৰক্ষীয়ে দিল্লীৰ 30টাকৈ স্থানত তালাচী চলাইছিল আৰক্ষীয়ে 30টা চিতলৱাৰৰ ঘৰতো দিল্লী আৰক্ষীৰ চলাইছিল তালাচী চীনৰ পুঁজিৰে প্ৰপাগাণ্ডা চলোৱাৰ অভিযোগ উত্থাপন হৈছিল আমেৰিকাৰ ব্যৱসায়ৰ জৰিয়তে চীনৰ প্ৰচাৰ সাংবাদিকসকলে লাখ লাখ টকা লাভ কৰাৰ অভিযোগ উত্থাপন হৈছে পুনৰবাৰ জনাইছো নিউজ ক্লিক পৰ্টেল কাণ্ডত সাংবাদিকক গ্ৰেপ্তাৰ কৰা হৈছে দিল্লী আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে তিনি সাংবাদিকক আনিন্দ্য চক্ৰৱৰ্তী উৰ্মিলেশ আৰু অভিষাৰ শৰ্মাক গ্ৰেপ্তাৰ কৰা হৈছে আন নজনকৈ সাংবাদিকক আটক কৰিছে আৰক্ষীয়ে দিল্লীৰ 30টাকৈ স্থানত তালাচী চলাইছে আৰক্ষীয়ে 30টা চিতলৱাৰৰ ঘৰতো দিল্লী আৰক্ষীৰ তালাচী অভিযান চীনৰ পুঁজিৰে প্ৰপাগাণ্ডা চলোৱাৰ অভিযোগ উত্থাপন হৈছে আমেৰিকাৰ ব্যৱসায়ৰ জৰিয়তে চীনে চলাইছিলে প্ৰচাৰ সাংবাদিকসকলে লাখ লাখ টকা লাভ কৰাৰ অভিযোগ উত্থাপন হৈছে ইফালে গুৱাহাটী দুৰ্গা পূজাক লৈ বিশেষ নিৰ্দেশনা আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ কঠোৰ নিৰ্দেশনা ফুটপাথ বাইলেন বন্ধ কৰি সাজিব নোৱাৰিব পূজা মণ্ডপ পূজা সমিতিক অনুমতি দিব স্থানীয় থানাই চিচিটিভি সংলগ্ন কৰিব লাগিব পূজা কমিটিয়ে এ পি ডি চি এলৰ অনুমতি নোহোৱাকৈ কৰিব নোৱাৰিব লাইটিঙৰ ব্যৱস্থা আৱৰ্জনা নিষ্কাশনৰ বাবে ল'ব লাগিব সঠিক পদক্ষেপ সভাপতি সম্পাদকৰ নাম ৰাইজে দেখাকৈ ওলমাই ৰাখিব লাগিব প্লাষ্টিকৰ সামগ্ৰী প্ৰয়োগ কৰা মূৰ্তি ব্যৱহাৰ কৰিব নোৱাৰিব প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে অনুমতি নিদিয়ে এনে প্ৰতিমাত সাংস্কৃতিক অনুষ্ঠানৰ বাবে আগতীয়াকৈ আৰক্ষীৰ অনুমতি ল'ব লাগিব নিৰ্দিষ্ট সময় বান্ধি দিব আৰক্ষীয়ে বিসৰ্জন দিব সোণচালি পাণ্ডু বৈশিষ্ট্য সোণাপুৰ ঘাটত বিসৰ্জন দিব ডিগাৰু কাছমাৰী ঘাটত পুনৰবাৰ জনাইছো যে আগন্তুক দুৰ্গা পূজাটোৰ কেতবোৰ বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে গুৱাহাটী মহানগৰীত আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ এই কঠোৰ নিৰ্দেশনা য'ত ইতিমধ্যে এইসমূহ নিৰ্দেশনা জাৰি কৰা হৈছে যে ফুটপাথ বাইলেন বন্ধ কৰি পূজা মণ্ডপ কোনেও সাজিব নোৱাৰিব পূজা সমিতিক অনুমতি দিব স্থানীয় থানাই আৰু পূজা কমিটিয়ে সংলগ্ন কৰিব লাগিব পূৰ্বৰ দৰে চিচিটিভি সংলগ্ন কৰিব লাগিব পূজা কমিটিয়ে আৰু এ পি ডি চি এলৰ অনুমতি নোহোৱাকৈ কৰিব নোৱাৰিব লাইটিঙৰ ব্যৱস্থা আৱৰ্জনা নিষ্কাশনৰ বাবে ল'ব লাগিব সঠিক পদক্ষেপ বিসৰ্জনৰ পিছতেই থাকি যোৱা সামগ্ৰী আঁতৰাব লাগিব পাৰিব প্লাষ্টিকৰ ফুল পৰাপক্ষত ব্যৱহাৰ কৰিব নকৰিব পূজা মণ্ডপত আৰু প্ৰতিমাৰ তলৰ অংশত ব্যৱহাৰ কৰিব নোৱাৰিব থাৰ্মকল বা প্লাষ্টিক বিসৰ্জনৰ পিছত প্ৰতিটো ঘাট পৰীক্ষা কৰিব প্ৰদূষণ বৰ্ডে নিয়ম ভংগ কৰিলে প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে বিহিব জৰিমনা পঞ্চায়ত অঞ্চলত পূজা সমিতিৰ জৰিমনা হ'ব 3,000 টকা আৰু পৌৰ এলেকাৰ জৰিমনা হ'ব 5,000 টকা নিশা 10 বজাৰ পিছত বজাব নোৱাৰিব উচ্চ স্বৰত গান 10 বজাৰ পিছত উচ্চ স্বৰত গান বজালে আৰক্ষীয়ে জব্দ কৰিব ছাউণ্ড বক্স বিসৰ্জনৰ পিছত থাকি যোৱা সামগ্ৰী আঁতৰাব লাগিব প্ৰথম কথা যাতে পূজাৰ নামত কোনো ধৰণৰ জবৰদস্তি কাৰোৰ পৰা কোনো অৰ্থ সংগ্ৰহ নকৰে তাৰ কাৰণে আমি পূজাৰ কমিটিৰ বিষয়ববীয়াসকলক অনুৰোধ জনাইছোঁ
যান বাহনৰ চলাচলৰ ক্ষেত্ৰত যাতে পূজাৰ পেণ্ডেল বনাই ৰাস্তা বন্ধ নকৰে তাৰ বাবে অনুৰোধ জনাইছোঁ। যিখিনি সাৱধানতা ইলেক্ট্ৰিচিটি কানেকশ্যনৰ ক্ষেত্ৰতেই হওক বা কোনো সন্দেহযুক্ত বস্তু দেখাৰ ক্ষেত্ৰতেই হওক যিখিনি ব্যৱস্থা তেওঁলোকে ল'ব লাগে সেইখিনিৰ বিষয়ে আলোচনা হৈছে। কোনো ধৰণৰ সাংস্কৃতিক উৎসৱৰ নামত যাতে নিৰ্দিষ্ট যিটো সময় ৰাতি 10 বজাৰ পিছত হাই ডেচিবেলৰ কোনো ধৰণৰ শব্দ প্ৰদূষণ যাতে নহয় তাৰ বাবে ৰাইজক অনুৰোধ জনোৱা হৈছে। আৰু যদি তেনেকুৱা ঘটনা বা অভিযোগ প্ৰশাসনে পায় তেতিয়াহ'লে এই বিষয়ে যিখিনি আমি আইনগত ব্যৱস্থা ল'ব লাগে সেইখিনি আমি ল'বলৈ বাধ্য হ'ম। বহু ক্ষেত্ৰত দেখা যায় যে পূজাৰ উৎসৱৰ নামত কেতিয়াবা উদ্ভণ্ডালিৰো সৃষ্টি হয় আৰু কেতিয়াবা কোনো বেমেজালিৰো সৃষ্টি হয়। এনেকুৱা ধৰণৰ পৰিস্থিতি যাতে নহয় তাৰ বাবে পূজা কমিটিসমূহক অনুৰোধ কৰা হৈছে যাতে তেওঁলোকৰ ফালৰ পৰা যথেষ্ট সংখ্যক স্বেচ্ছাসেৱক নিয়োগ কৰে আৰু এই স্বেচ্ছাসেৱকসকলক যাতে প্ৰপাৰ ব্ৰিফিং দিয়ে তেওঁলোকে কি দায়িত্ব কি ধৰণেৰে পালন কৰিব লাগে। কোনো কোনো ক্ষেত্ৰত দেখা যায় যে পূজা পেণ্ডেল ৰাতি কোনো ধৰণৰ ৰখীয়া নৰখাকৈ এৰি থোৱা হয় আৰু তেনেকুৱা পূজা পেণ্ডেলত কেতিয়াবা হয় জীৱ জন্তুৱে হওক বা কোনো এণ্টি ছ'চিয়েল এলিমেণ্টেই হওক আহি সেই পূজাস্থলীত বা প্ৰতিমাত কিছু অঘটন ঘটোৱা দেখা যায় বা কিছু এনেকুৱা ধৰণৰ কাম কৰা দেখা যায় যাৰ এটা বিৰূপ প্ৰতিক্ৰিয়া হয়। পূজা কমিটিৰ সকলো বিষয়ববীয়াক অনুৰোধ জনোৱা হৈছে যাতে পূজাৰ পেণ্ডেলসমূহ তেওঁলোকে সঠিকভাৱে ৰাতি যাতে গাৰ্ডিঙৰ ব্যৱস্থা কৰে। বিসৰ্জনৰ দিনা দেখা যায় যে এটা প্ৰচেচন ওলাই অলপ উদ্ভণ্ডালিৰো কেতিয়াবা সৃষ্টি কৰে নাচি বাগি বা নিচাযুক্ত দ্ৰব্য সেৱন কৰি। এনেকুৱা যাতে পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে যত্ন ৰাখিবলৈ বা সচেতন হ'বলৈ পূজা কমিটিৰ সকলো বিষয়ববীয়াকে প্ৰশাসনৰ ফালৰ পৰা অনুৰোধ জনোৱা হৈছে। জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসন আৰু লগতে আমাৰ চৰকাৰী যিখিনি ৰিলেটেড সম্পৰ্কীয় বিভাগ আছে সেই বিভাগৰ বিষয়া কৰ্মচাৰী আজি এই সভাখনত মজুত আছিল আৰু আমি প্ৰশাসনৰ ফালৰ পৰা যৌথভাৱে আমি প্ৰচেষ্টা চলাম যাতে আগন্তুক দুৰ্গোৎসৱ খুব সুন্দৰভাৱে গুৱাহাটীবাসীয়ে উপভোগ কৰিব পাৰে। সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ চাই আছে আবেলিৰ সংবাদ। নেপালত বৰ ভূঁইকপ, ৰিক্টাৰ স্কেলত 6.2 প্ৰবলৰ ভূঁইকপ। দিল্লীতো অনুভূত হৈছে ভূমিকম্পৰ জোকাৰণি, কিন্তু এতিয়ালৈকে অহা নাই ক্ষয়ক্ষতিৰ কোনো তথ্য। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি জনাইছোঁ, নেপালত বৰ ভূঁইকপ, ৰিক্টাৰ স্কেলত এই ভূঁইকপৰ জোকাৰণি 6.2 প্ৰাবল্য। দিল্লীতো অনুভূত হৈছে ভূমিকম্পৰ জোকাৰণি, কিন্তু এতিয়ালৈকে দিল্লীৰ পৰা অহা নাই বা নেপালৰ পৰা অহা নাই কোনো ধৰণৰ ক্ষয়ক্ষতিৰ তথ্য। কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে 6.2 ৰিক্টাৰ স্কেলত প্ৰবল ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে নেপালত আৰু দিল্লীতো অনুভূত হৈছে ভূমিকম্পৰ জোকাৰণি, কিন্তু এতিয়ালৈকে ক্ষয়ক্ষতিৰ কোনো তথ্য লাভ কৰা নাই। বাল্য বিবাহৰ বিৰুদ্ধে পুনৰ ৰাজ্যজুৰি অভিযান চলাইছে আৰক্ষীয়ে। নিশা ৰাজ্যজুৰি চলোৱা অভিযানত বাল্য বিবাহত জড়িত 1039 জন আটক কৰিছে আৰক্ষীয়ে। বাল্য বিবাহ কৰোৱা স্বামী অভিভাৱকৰ লগতে কাজী আৰু পুৰোহিতকো আটক কৰিছে আৰক্ষীয়ে। নিশা প্ৰায় 10 বজাৰ পৰা আৰম্ভ হোৱা অভিযান পুৱতি নিশালৈকে চলোৱা হয়। চৰ অঞ্চলতো চলোৱা হয় অভিযান। ধুবুৰীত সৰ্বাধিক 191 জনক আটক কৰিছে আৰক্ষীয়ে। বৰপেটাৰ পৰা 76 জনক, হাইলাকান্দিৰ পৰা 55 জনক আটক কৰা হৈছে। কামৰূপ জিলাৰ ভিন্ন ঠাইৰ পৰা 50 জনক আটক কৰিছে আৰক্ষীয়ে। আনহাতে গঞ্জত 49 জন, মানকাছৰৰ পৰা 40 জন, বঙাইগাঁৱৰ পৰা 39 জনক আটক কৰিছে আৰক্ষীয়ে। মৰিগাঁৱৰ পৰা 35 জন, কুকুৰাঝাৰৰ পৰা 24 জন, বজালিৰ পৰা 18 জন, নলবাৰীত 10 জনক আটক কৰা হৈছে। আনহাতে অভয়াপুৰী আৰু লখিমপুৰৰ পৰা 8 লোকক আটক কৰাৰ লগতে গোলাঘাটৰ পৰা 7 জনক আৰক্ষীয়ে আটক কৰিছে। উল্লেখযোগ্য যে যোৱা ফেব্ৰুৱাৰী মাহত বাল্য বিবাহৰ বিৰুদ্ধে চলোৱা অভিযানত 100+ লোকক গ্ৰেপ্তাৰ কৰা হৈছিল। ইয়াৰে অধিকাংশ জামিনত মুকলি হৈছিল যদিও এতিয়ালৈকে গোচৰ চলি আছে। আমি জনাইছোঁ যে বাল্য বিবাহৰ বিৰুদ্ধে পুনৰ ৰাজ্যজুৰি অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে। নিশা ৰাজ্যজুৰি চলোৱা অভিযানত
বাল্য বিবাহত জড়িত 1039 জনক আৰু খ্যাত কৰিছে বাল্য বিবাহ কৰোৱা স্বামী বিবাহৰ অভিভাৱকৰ লগতে কাজি আৰু পুৰোহিতকো আৰক্ষী ইতিমধ্যে আটক কৰিছে নিশা প্ৰায় 10 মান বজাৰ পৰা আৰম্ভ হোৱা অভিযান পুৱতি নিশালৈকে চলোৱা হৈছে চৰঞ্চলতো চলোৱা হৈছে এই অভিযান ধুবুৰীত সৰ্বাধিক 191 জনক আৰক্ষী ইতিমধ্যে আটক কৰিছে বৰপেটাৰ পৰা 77 জনক আটক কৰা হৈছে হাইলাকান্দিৰ পৰা 55 জনক কৰা হৈছে আটক কামৰূপ জিলাৰ ভিন্ন ঠাইৰ পৰা 50 জনক আৰক্ষী আটক কৰিছে আনহাতে কৰিমগঞ্জত 49 জন মানকাছৰ পৰা 40 জন বঙাইগাঁৱৰ পৰা 39 জনক আৰক্ষী ইতিমধ্যে আটক কৰিছে মৰিগাঁৱৰ পৰা 35 জন কুকুৰাঝাৰৰ পৰা 24 জন বজালিৰ পৰা 18 জন নলবাৰীত 10 জনক ইতিমধ্যে আটক কৰা হৈছে আনহাতে অভয়াপুৰী আৰু লক্ষীমপুৰৰ পৰা 8 জনকো ইতিমধ্যে আৰক্ষী আটক কৰিছে লগতে গোলাঘাটৰ পৰা 7 জনক আটক কৰা হৈছে আৰু বাল্য বিবাহৰ বিৰুদ্ধে পুনৰবাৰ অভিযান আৰম্ভ কৰিছে আৰু ইতিমধ্যে বহু সংখ্যক লোকক আটক কৰা হৈছে ৰাজ্যজুৰি 1039 জন লোকক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে বাল্য বিবাহৰ বিৰুদ্ধে পুনৰবাৰ সৰব হৈ পৰিছে আৰক্ষী ধুবুৰীত একে নিশা 191 জনক ধুবুৰী আৰক্ষীয়ে ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে বৰপেটা 76 জনক আৰক্ষী আটক কৰিছে অবৈধ স্বামী অভিভাৱক কাজি পুৰোহিত কৰা হৈছে আটক কামৰূপ জিলাৰ ভিন্ন ঠাইৰ পৰা 50 জনৰ অধিক লোকক ইতিমধ্যে আটক কৰা হৈছে কৰিমগঞ্জত 49 জন মানকাছৰ পৰা 40 জনক আটক কৰা হৈছে মৰিগাঁৱৰ পৰা 30 জন বঙাইগাঁৱৰ পৰা 39 জনক আটক কৰা হৈছে কুকুৰাঝাৰৰ পৰা 24 জনক বজালিত 18 জনক ইতিমধ্যে আটক কৰা হৈছে আৰক্ষীসকলে আমি তেওঁ দিনটো কষ্ট কৰি পেলাই তেওঁ কামলৈ গৈছিলে কামৰ পৰা আহি পেলাই ৰাতি তেওঁ ভাত পানী খাই আমি সকলো শুলো তেনেকুৱা ৰাতি 2:30 মানত তেওঁলোক গৈছে গৈ পেলাই জগাইছে জগাই পেলাই কোনো কথা সোধা নাই হেৰি কৰা নাই মাত্ৰ তেওঁ সেই আলু এৰিছে আমি কোনো কথা নাই বতৰা নাই এতিয়া গম পাইছো তেনে বাল্য বিবাহৰ কাৰণে হেৰি কৰিছে সেয়ে চৰকাৰক অনুৰোধ কৰিছো তেওঁলোকে যে উঠাই লৈ আহিছে সেই আগতেওতো সেয়া যেতিয়া এই বাল্য বিবাহ তেওঁলোকে ধৰিছিলে যে তেওঁলোকৰ স্বামীসকলক ধৰিছিলে সেই স্বামীসকলক ধৰিটো এৰাতি ৰাখিয়ে তেওঁলোককতো এৰি দিলে তেওঁলোক যে মুক্ত আকাশৰ তলত তেওঁলোক আছে শ শ পুৰুষ তেওঁলোকে স্বামী তেওঁলোকে এৰি দিলে এতিয়া কিয় আকৌ মোৰ মানুহজনক লৈ আহিছে মানুহজনক লৈ আহিছে এতিয়া ঘৰখন অকল তেওঁৱে চলায় তেওঁ ইনকম কৰে সেই ইনকম পথটোকে লৈ আহিছে সৰু দেউতা গাঁও তেওঁ একেবাৰে অসুস্থ তেওঁ নিজৰ দৰৱ তেওঁ ঠিক কৰে আৰু ঘৰ সকলো ছোৱালীজনীকে মোকে তেওঁ পোহপাল দিয়ে মোৰ স্বামীয়ে পোহপাল দিয়ে এই স্বামীক যদি লৈ আহে ছোৱালীজনী আৰু মই পোহপাল চলি এছিয়ান গেমছৰ লাভলীনাৰ জয় ফাইনেলত প্ৰৱেশ কৰিছে অসম কন্যা লাভলীনাই থাইলেণ্ডৰ প্ৰতিদ্বন্দ্বীক পৰাস্ত কৰিছে লাভলীনা বৰগোহাঁয়ে এছিয়ান গেমছত সোণ অথবা ৰূপৰ পদক নিশ্চিত হৈছে লাভলীনাৰ 75 কেজি শাখাত জয়ী হৈছে লাভলীনা বৰগোহাঁই 5-0 ব্যৱধানত জয়ী হ'ল অসম চিউৰী লাভলীনা পেৰিছ অলিম্পিকলৈ ইতিমধ্যে যোগ্যতা অৰ্জন কৰিছে লাভলীনা বৰগোহাঁয়ে কাইলৈ ফাইনেলত অৱতীৰ্ণ হ'ব লাভলীনা বৰগোহাঁই কোনোবাই জনাইছো যে পেৰিছ অলিম্পিকলৈ ইতিমধ্যেই চূড়ান্ত হৈছে লাভলীনাৰ নাম যিহেতু এছিয়ান গেমছত লাভলীনাই বিজয় সাব্যস্ত কৰিছে ফাইনেললৈ প্ৰৱেশ ঘটিছে অসম কন্যা লাভলীনাৰ আৰু প্ৰায় ফাইনেললৈ প্ৰৱেশ ঘটা মানেই এটা পদক তেওঁ অৰ্জন কৰাটো নিশ্চিত হৈ পৰিছে সেয়া ৰূপৰে হওক বা ব্ৰঞ্জৰে হওক থাইলেণ্ডৰ প্ৰতিদ্বন্দ্বীক পৰাস্ত কৰিছে লাভলীনাই এছিয়ান গেমছত সোণ অথবা ৰূপৰ পদক ইতিমধ্যেই লাভলীনাৰ নিশ্চিত হৈ পৰিছে 75 কেজি শাখাত জয়ী হৈছে লাভলীনা বৰগোহাঁই 5-0 ব্যৱধানত জয়ী হৈছে অসম জীয়ৰী লাভলীনা পেৰিছ অলিম্পিকলৈ ইতিমধ্যেই লাভলীনাই যোগ্যতা অৰ্জন কৰিছে কাইলৈ ফাইনেলত অৱতীৰ্ণ হ'ব লাভলীনা বৰগোহাঁই পঞ্জাৱৰ অমৃতসৰ স্বৰ্ণ মন্দিৰত কংগ্ৰেছ নেতা ৰাহুল গান্ধী স্বৰ্ণ মন্দিৰত আশীষ লোৱাৰ লগতে মন্দিৰৰ বাচন ধুলে ৰাহুল গান্ধীয়ে একাংশ লোকৰ সৈতে একেলগে বাচন ধুলে ৰাহুল গান্ধীয়ে লগতে ভক্তক খোৱাবৰ বাবে অনা পাচলিও কাটিলে ৰাহুল গান্ধীয়ে দেখুৱাইছো পঞ্জাৱৰ অমৃতসৰৰ স্বৰ্ণ মন্দিৰৰ এয়া দৃশ্য কংগ্ৰেছ নেতা ৰাহুল গান্ধী এনেদৰে এতিয়া স্বৰ্ণ মন্দিৰত য'ত আশীষ লোৱাৰ লগতে মন্দিৰৰ বাচনো ধুলে ৰাহুল গান্ধীয়ে যিহেতু তাত সকলো যিসকল ভক্তই তালৈ যায় তেওঁলোকে এনেধৰণে খাদ্য বা ৰন্ধন প্ৰক্ৰিয়াটো অংশগ্ৰহণ কৰে সমান্তৰালভাৱে তাত এই ভক্তসকলেই বাচন ধোৱা বা আন সকলো কাম একেলগে কৰে গতিকে সকলো ভক্তৰ লগতে এনেদৰে একেলগে বাচন ধুলে ৰাহুল গান্ধীয়ে লগতে ভক্তক খোৱাবৰ বাবে অনা পাচলিও কাটিলে ৰাহুল গান্ধী
সাধারণ স্টিল এনেকৈ পড়ে মাইথন স্টিল এনেকৈ পড়ে ধমকৈ এতিয়া একাংশই চৰ